মঞ্জনেও বহু ধুনীয়াকৈ দেখুৱাইছে পৰিৱেশখন, বহু বেছি ভিৰ হৈছে কিন্তু বৰ ধুনীয়াকৈ আতংকৰীকৈ তেওঁলোকে শাৰীসমূহ পাতিছে, বৰ ধুনীয়াকৈ কাৰ্যসমূহ সম্পাদন হৈ আছে। এই মুহূৰ্তত প্ৰদীপ গগৈ আপোনাক ধন্যবাদ জনাইছোঁ, পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু আমি চাবলৈ চেষ্টা কৰিম শিৱদৌলৰ পৰিৱেশ শেহতীয়া। আৰু সেয়া হৈছে আমি দেখুৱাইছোঁ দুগৰাকীকো সাংবাদিকে আমাক দেখুৱালে ভিন্ন প্ৰান্তৰ পৰা, সেয়া গহপুৰৰ পৰা আমি দেখিলোঁ, শিৱসাগৰৰ পৰা আমি দেখিলোঁ। আমি পৰৱৰ্তী সময়ত আকৌ চাবলৈ চেষ্টা কৰিম ক'ত ক'ত আমাৰ সাংবাদিকসকল উপস্থিত আছে, কেনে পৰিৱেশ তেওঁলোকে দেখুৱাবলৈ চেষ্টা কৰিব সেইসমূহ আমি দেখুৱাই যাম। কাৰণ আজি হৈছে মহাশিৱৰাত্রি আৰু মহাশিৱৰাত্রিক লৈ যথেষ্ট তৎপৰতা দেখিবলৈ পোৱা গৈছে। বহুতেই যিসমূহ শিৱ মন্দিৰ আছে শিৱ মন্দিৰসমূহত পূজা অৰ্চনা কৰিছে, পুৱাৰে পৰাই শাৰী পতা দেখিবলৈ পোৱা গৈছে শিৱদৌলত। 4 বজাৰ পৰাই শাৰী পতাৰ কথা আমি ইতিমধ্যে ভক্তপ্ৰাণ ৰাইজৰ মুখেৰে জানিবলৈ পাৰিলোঁ। আৰু এই মুহূৰ্তত আমি সংযুক্ত হ'ব বিচাৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ জ্যোতি হাজৰিকাৰ সৈতে। ভাস্কৰ, আপোনাৰ সৈতে সংযুক্ত হৈছোঁ, প্ৰথমতে আপোনাক মহাশিৱৰাত্ৰিৰ শুভেচ্ছা জনাইছোঁ, ক'ত উপস্থিত আছে, শেহতীয়া পৰিৱেশ কি জানিব বিচাৰিম। কৃপাঞ্জল, প্ৰথমে আচলতে আমি সমগ্ৰ অসমবাসীক শিৱৰাত্ৰিৰ শুভকামনা জনাইছোঁ। আৰু এই মুহূৰ্তত মই আৰু ভিডিঅ'জনিষ্ট প্ৰভাস সিং আহি উপস্থিত হৈছোঁ শুক্লেশ্বৰ দেৱালয়ত। আৰু শুক্লেশ্বৰ দেৱালয়ৰ পৰিৱেশ মই এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰিম। পুৱাৰ পৰা যিহেতু মা আচলতে শিৱৰাত্ৰি যিহেতু, গতিকে পুৱাৰ পৰা আমি দেখিবলৈ পাইছিলোঁ ভক্তৰ যথেষ্ট ভিৰ আমি দেখিবলৈ পাইছোঁ। প্ৰতি বছৰৰ দৰে এইবছৰো এই পৰিৱেশ এই মুহূৰ্তত আমি পোনপটীয়াকৈ দেখুৱাই আছোঁ। এই মুহূৰ্তত দেখিবলৈ পাই আছে শুক্লেশ্বৰ দেৱালয়ৰ পৰা। আৰু প্ৰতিজন যি শিৱভক্ত তেওঁলোক আহিছে আৰু আহি শিৱবাৰ যি আশীষ, সেই আশীষ লোৱাৰ মনোৰঞ্চনেৰে আচলতে যাতে মনোৰঞ্চন পূৰ হয় বা সকলো নিজৰ লগতে আচলতে পৰিয়াল সমাজ যাতে অসমবাসীৰ আচলতে মংগল কামনা হয় তাৰ বাবে আচলতে এই মুহূৰ্তত পুৱাৰ ভাগৰ এই দৃশ্যাংশ এই মুহূৰ্তত আমি দেখুৱাই আছোঁ। আৰু ভিন্ন প্ৰান্তৰ সমাজলোক আমি আকৌ কৈছোঁ শুক্লেশ্বৰ দেৱালয় পৰিৱেশ আমি এই মুহূৰ্তত দেখাবলৈ চেষ্টা কৰি আছোঁ। এয়া শুক্লেশ্বৰ দেৱালয়ৰ পৰা পোনপটীয়াভাৱে দেখিবলৈ পাইছে এই মুহূৰ্তত ভিন্ন প্ৰান্তৰ যিসকল ভক্ত আছে সেই ভক্তসকল আহি ইয়াত যি শিৱবাৰ যি আশীষ, সেই আশীষ লোৱাৰ মনোবোৰ আচলতে এনেদৰে শাৰী পাতিছে। আৰু সুন্দৰকৈ ইয়াত যিসকল স্বেচ্ছাসেৱক আছে তেওঁলোকে সুন্দৰকৈ ইয়াত শাৰী পাতি যি বাবাৰ যি আশীষ ল'বৰ বাবে যি ধৰণৰ পৰিৱেশ ইয়াত গঢ়ি তুলিছে। আৰু আমি পোনপটীয়াকৈ দেখুৱাম তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিম, আমি ওপৰলৈ যাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত কৃপাঞ্জল। ওপৰৰ কিছু পৰিৱেশ আমি দেখুৱাম, যি মূল মন্দিৰ সেই মূল মন্দিৰৰ পৰিৱেশ দেখুৱাম। তাৰ পূৰ্বে আমি এই মুহূৰ্তত এই পৰিৱেশ শুক্লেশ্বৰ দেৱালয়ৰ পৰা আমি দেখাবলৈ চেষ্টা কৰি আছোঁ। আৰু পুৱাৰ পৰা প্ৰতি বছৰতে এইবছৰো এই মুহূৰ্তত ভক্তৰ যি ভিৰ, সেই ভিৰ আমি দেখিবলৈ পাইছোঁ। আৰু ভিতৰৰ পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম কৃপাঞ্জল, ভিতৰৰ পৰা আমি সেই পৰিৱেশ দেখুৱাম যি পূজা অৰ্চনা যিটো চলি আছে এই মুহূৰ্তত বাবাৰ যি পূজা, সেই পূজাভাগ আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰি আছোঁ এই মুহূৰ্তত দেখিবলৈ পাই আছে ভিতৰৰ পৰিৱেশ। আমি যাম আৰু গৈ সেই ভিতৰৰ পৰিৱেশ আমি পোনপটীয়াকৈ দেখুৱাবলৈ চেষ্টা কৰিম। নিশ্চয় ভাস্কৰ জ্যোতি হাজৰিকা, আমি দেখিছোঁ কেমেৰা পাৰ্চন প্ৰভাসে সুন্দৰকৈ দেখুৱাই আছে আৰু তাতে দেখিছোঁ কণ কণ ল'ৰা ছোৱালীবোৰে হামিয়াই আছে। হয়তো বহু সময়ৰ পৰা পুৱা 4 বজাৰ পৰা বা 5 বজাৰ পৰাই তেওঁলোকে হয়তো শাৰী পাতি আছে, তাৰ বাবে টোপনি ধৰিছে সৰু সৰু ল'ৰা ছোৱালী। আৰু তেওঁলোকৰ যিসকল ভক্তপ্ৰাণ ৰাইজকো দেখিছোঁ তেওঁলোকৰ পৰাও আপুনি যদি সম্ভৱ হয় এই মুহূৰ্তত যদি ভাষ্য সংগ্ৰহ কৰিব পাৰে কি ইমান সময় তেওঁলোকে আহিছে বা তেওঁলোকে কিভাৱে কোভিডো যিহেতু আঁতৰিছে যদি সুবিধা হৈছে নিশ্চয় জানিব বিচাৰিম ভাস্কৰ জ্যোতি হাজৰিকা। হয় কৃপাঞ্জল, আমি তেওঁলোকৰ ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিম। এই মুহূৰ্তত ভিতৰৰ পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিছোঁ যিহেতু ভিতৰত আচলতে শুক্লেশ্বৰ দেৱালয়ৰ ভিতৰৰ পৰিৱেশ এই মুহূৰ্তত এনেদৰে ভক্তসকলে যি বাবাক আশীষ লোৱাৰ বাবে এনেদৰে ভিৰ কৰিছে। আৰু কিছু কাৰিকৰী অসুবিধাৰ বাবে আমি আচলতে ভাষ্য সংগ্ৰহ কৰিব পৰা নাই, হয়তো আমি সংগ্ৰহ কৰিম তাৰ পূৰ্বে কিন্তু পৰিৱেশ আমি দেখুৱাবলৈ চেষ্টা কৰিম পোনপটীয়াকৈ। ভিডিঅ' যদি প্ৰবাসী এই মুহূৰ্তত সেই দৃশ্যাংশ পোনপটীয়াকৈ দেখুৱাই যাব আৰু আমি শুক্লেশ্বৰ দেৱালয়ৰ ভিতৰৰ সেই পৰিৱেশ আমি পোনপটীয়াকৈ দেখাই যাম। অকণমান যদি ঘূৰি দিয়ে আমি এগৰাকী আইতা আছে, মই তেওঁৰ কাষলৈ যাম। বহুত আচ্ছা, বহুত মন লাগতা হ্যাঁ, ঘর কাজ কাম ধন্দা ছোড় কে বাবা কো পাশ মে বেঠনে কা দিল করতা হ্যাঁ। তো আসাম মে শান্তি হোক, আমকো আসাম কে 50 সাল হো গয়া, শাদি কর কে হম এই মার রোজ যা পে আতে হ্যাঁ ঘর আপনা।
নিশ্চয় ভাস্কর হাজরিকা আমিও ভাল পাম আমিও সন্তপূর্ণে কেবল সেই পরিবেশ সাবলে কিছু সময় সাবলে চেষ্টা করি আপনি যেহেতু তাতে আমার ভাষ্য সংগ্রহ করার অসুবিধা হব আমাক পরিবেশ দেখুক প্রভাসে দেখুয়াই আছে আমি কিছু সময় সাব চেষ্টা করি আৰু সেয়া শুক্লেশ্বৰ দেৱালয়ৰ পৰা পোনপটীয়া সম্প্ৰচাৰ আমি দেখুৱালোঁ ভিতৰ ভাগৰ পৰা ভাস্কৰ জ্যোতি হাজৰিকাক সুন্দৰকৈ দেখুৱালে প্ৰভাস সিঙৰ সহযোগত আৰু এই মুহূৰ্তত ভাস্কৰ জ্যোতি হাজৰিকাক ধন্যবাদ জনাইছোঁ পৰৱৰ্তী সময়ত পুনৰ সংযুক্ত হ'ম আৰু এইদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া শিৱ বাবাক আৰাধনাৰ প্ৰস্তুতি চলিছে বিভিন্ন প্ৰান্তৰ সাংবাদিকসকল উপস্থিত আছে ক'ত কেনেকৈ প্ৰস্তুতি চলিছে আমি দেখুৱাই যাম